বদাম কৰিছে বদাম কৰাৰ পিছত মানে কি হাজবেণ্ডক কৈছে হাজবেণ্ডে মোক দাবী ধমকি দিছে আৰু দাবী ভান্তি দিয়াৰ পিছত কৈছে তই তাৰ লগত গুচি যাবা এনেকুৱা এনেকুৱা কৰ তাৰ পিছত সি মোক লৈ গৈছে কৈছে যৌ মোৰ লগতে যৌ সম্পৰ্কত কি হয় মোৰ ভাইহুৰ হয় সি যুজাবস্তি লৈ গৈছে যুজাবস্তি লৈ যায় মোক এতিয়া সি মানে কি এতিয়া মোক স্বামীও নাৰখা আছিল আৰু মোক সিও মানে মানি নলওঁ আছিল ৰত্নকান্ত মাষ্টৰৰ পুতেক নাম কি দেৱকান্ত কলিতা আপোনাৰ ভাই সৌৰ হয় মোক এতিয়া ন্যায় লাগে মোক এতিয়া মানে মালিকো মানি নলয় মানে সিও এতিয়া মোক মানি লৈ যুজবস্তি লৈ গেছি মোৰ এতিয়া মোক ন্যায় লাগে মোক আইনৰ সহায় লাগে মই এতিয়া নিথৰুৱা মোৰ কোনো নাই এতিয়া মই কোনো নাই মোৰ নিথৰুৱা